নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মোৰ লগত আছে জনপ্ৰিয় নাগাৰা নামৰ শিল্পী শ্ৰী ডেইজি ডেকা। মোৰ বাইদেউ সদায়ে মোৰ ভিডিঅ'ত ওলায়ে থাকে বেছিভাগ। তাৰপিছত সদৌ অসম ভিত্তিক নাগাৰা নামত প্ৰথম পুৰস্কাৰ লাভ কৰি আহিছে। এই হাজোৰ হালুগাঁৱত এই প্ৰতিযোগিতাটোত অংশগ্ৰহণ কৰিছিল বাইদেউহঁতে, প্ৰথম পুৰস্কাৰ পালা। তাৰপিছত এতিয়া বৰ্তমান জনপ্ৰিয় হৈছে ডেইজি ডেকা। বাইদেউ কোনটো নাম গাই তাৰপৰা পুৰস্কাৰ লাভ কৰিলি, অলপমান নামৰ কলিটো গাই দি আৰু কি পৰিচয়টো দি দি অলপমান। নমস্কাৰ, মোৰ নাম শ্ৰী ডেইজি ডেকা, গাঁও নিশ্চামাবাৰী পিয়াঝাৰ, ডাকঘৰ মুদৈপুৰী, থানা ঢোলা, জিলা দৰং অসম। আৰু অলপ নামৰ কলি, নামৰ দিহা এটা গাই দিছোঁ মই। মাতি থৈ আহিছো প্ৰভু বৃদ্ধ বান্দৰক, দেৰিকৈ আহিব হেনোতে অ প্ৰভু, সেইকাৰণে পঠাই দিছে মোক আৰু প্ৰভু। অতি বৃদ্ধ বান্দৰ সিটো অতি বৃদ্ধ বান্দৰ সিটো এসপ্তাহ লাগিব তাৰ দ্বাৰকা নগৰ, এসপ্তাহ লাগিব তাৰ দ্বাৰকা নগৰ। বহুত ভাল লাগিল বাইদেউ, মোৰ ভিডিঅ'ত সদায় ওলায়ে থাকে বেছিভাগ। তাৰপিছত মই এনেকৈ ধৰ ভিডিঅ' বনায়ে থাকোঁ, মোৰ বাইদেউ বাইদেউ বুলি কৈয়ে থাকোঁ। এতিয়া নাম গাই পুৰস্কাৰ পাইছে, মোৰ বহুত ভাল লাগছে আৰু মোৰো আশীৰ্বাদ থাকোঁ তাইৰ ওপৰত সদায়। এইখিনিয়ে আজি ভিডিঅ', বাই বাই।